আমাৰ চৰকাৰে ইলেকশ্যনৰ সময়ত আমি নিযুত মইনা বুলি আঁচনি এখনৰ কথা উল্লেখ কৰিছিলোঁ এই আঁচনিখনৰ অধীনত এইবাৰ যিসকলে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত পাছ কৰি আৰু মেট্ৰিক পৰীক্ষাত পাছ কৰি কলেজত নামভৰ্তি কৰিলে ছোৱালীসকলে দহ হাজাৰ আৰু চাৰে বাৰ হাজাৰ টকা লাভ কৰিব এই আঁচনিখনৰ কাঠামতো আজি কেবিনেটে মঞ্জুৰি দিয়ে যিহেতু আমাৰ এডমিশ্যনবিলাক হৈ গ'ল আমি বিচাৰিছো যে অন্তত অহা দুমাহৰ ভিতৰত যদি তেওঁলোকে পইচাটো পাই যায় তেতিয়া ছোৱালীখিনিয়ে নিজৰ পঢ়াটো অব্যাহত ৰাখিব পাৰিব কিন্তু আৰু এটা আমাৰ মাজত পৰামৰ্শ আহিলে যে নহয় একেলগে দহ হাজাৰ টকা দিব নালাগে মাহত এহেজাৰকৈ দিব লাগে লাগিলে টকাটো বাৰ হাজাৰে হওক কিন্তু মাহত এহেজাৰকৈ দিলে ল'ৰা ছোৱালীখিনিয়ে টকাটো শিক্ষাৰ কামত লগাব কিন্তু একেলগে দহ হাজাৰ পালে মোবাইল টবাইলো কিনি ল'ব পাৰে গতিকে এই বিষয়তো আমাৰ ৰণোজ পেগু আৰু চন্দ্ৰমোহন পাটোৱাৰীক লৈ আমি কেবিনেট কমিটি এখন কৰি দিছো অহা সাত দিনৰ ভিতৰত তেওঁলোকে শিক্ষাবিদসকলৰ লগত কথা পাতি আমাক এটা পৰামৰ্শ দিব যে মাহত এহেজাৰ কৰি দি থাকিম নে একেলগে আমি দহ হাজাৰ দিম এই সিদ্ধান্তটো আমি বেছি সময় দিয়া নাই সাতদিন দিছোঁ কাৰণ পোন্ধৰ আগষ্টৰ দিনাখন এই আঁচনিখনৰ টকা এহেজাৰ টকা কৰিয়েই হওক বা একেলগে দহ হাজাৰ টকা কৰিয়েই হওক যিটোৱে হওক এই আঁচনিখন আমি অহা পোন্ধৰ আগষ্টৰ দিনাখন শুভাৰম্ভ কৰিব খুজিছোঁ